নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই পল দাস চাওঁ আজিৰ বাতৰি। যোৰহাট জিলাৰ পুলিবৰ আৰক্ষী থানাৰ অন্তৰ্গত মালৌঘাটৰ কাষৰীয়া ভুগদৈ নদীত শুক্ৰবাৰে পুৱা উদ্ধাৰ কৰা হয় এটি মৃতদেহ। নিউজ নাৰেক ৰিপৰ্ট। যোৰহাট জিলাৰ পুলিবৰ আৰক্ষী থানাৰ অন্তৰ্গত মালৌঘাটৰ কাষৰীয়া ভুগদৈ নদীত শুক্ৰবাৰে পুৱা এটা মৃতদেহ উদ্ধাৰ কৰা হয়। কোনো লোকে মালৌঘাটৰ উত্তৰ পাৰে নদীৰ পাৰ্কোপাইনত লাগি থকা অৱস্থাত মৃতদেহটো প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিয়ে। এই খবৰ লাভ কৰি ঘটনাস্থলীত আৰক্ষী আৰু SDRF দল উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে। উল্লেখযোগ্য যে মৃতদেহটো নদীত সন্ধানহীন হৈ থকা নিৰ্দিষ্ট ৰিহান হুছেইনৰ বুলি চিনাক্ত কৰিছে কিশোৰটিৰ পৰিয়ালে। জানিব পৰা মতে যোৰহাটৰ ৰয়েল ৰোডৰ এটা ভাড়াতীয়া পৰিয়ালৰ কিশোৰটিয়ে গত 26 জুনৰ বিয়লি ভুগদৈ নদীত গা ধুই থকাৰ সময়তে নদীৰ গভীৰতাত সন্ধানহীন হৈ পৰে। সেই সময়ৰ পৰাই SDRFৰ দলে কিশোৰটিৰ সন্ধানত অভিযান চলাইছিল যদিও উদ্ধাৰ কৰিব পৰা নাছিল। শুক্ৰবাৰে পুৱা কিশোৰটিৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পাছত কিশোৰটিৰ পৰিয়ালৰ মাজত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। যোৰহাটৰ পৰা প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও।